দুটা সংবাদৰ হৈতে মপাপৰি কলকাতাৰ চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ ক্ষিপ্ৰ তদন্ত সিবিআই আৰজি কৰ মেডিকেল কলেজ হস্পিতালৰ প্ৰাক্তন অধ্যক্ষ সঞ্জীৱ ভূষক সিবিআইৰ কাৰ্যালয়ত জেৰা ভুক্তভোগীৰ পৰিয়ালৰ তথ্যৰ ভিত্তিত ট্ৰেছ অভিযুক্তক চিনাক্ত কেন্দ্ৰীয় তদন্তকাৰী সংস্থাৰ তিনি দিনত ত্ৰিশ জনৰো অধিক লোকক সোধা পোছা সিবিআই পুনৰ আৰজি কৰ চিকিৎসা মহাবিদ্যালয় হস্পিতালত উপস্থিত সিবিআইৰ তদন্তকাৰী দল চিকিৎসা মহাবিদ্যালয় হস্পিতালখনত উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে সিবিআইৰ দলে কলকাতাৰ জঘন্য ঘটনার পাছতে সিবিআইৰ জেৰা আৰজি কৰ চিকিৎসা মহাবিদ্যালয় হস্পিতালৰ প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষক ঘটনা সন্দৰ্ভত কিবা ঘণ্টা ধৰি ডক্টৰ সন্দীপ ঘোষক সোধা পোছা কৰে কেন্দ্ৰীয় তদন্তকাৰী সংস্থা ঘটনাৰ সৈতে নাম সাঙুৰ খোৱা আৰজি কৰ চিকিৎসা মহাবিদ্যালয় হস্পিতালৰ প্ৰাক্তন অধীক্ষক সঞ্জীৱ বশিষ্ঠ আৰু বুকু ৰোগ বিভাগৰ মুৰব্বী অৰুণাভা দত্তকো সোধা পোছা কৰি আছে সিবিআই উল্লেখযোগ্য যে অধ্যক্ষ সন্দীপ ঘোষক সিবিআই সোধা পোছাৰ বাবে কেইবাবাৰো মাতিছিল কিন্তু তেওঁ অহা নাছিল বৃহস্পতিবাৰে নিশা পুনৰ জাননী প্ৰেৰণ কৰিছিল সন্দীপ ঘোষলৈ ইফালে আদালতত সন্দীপ ঘোষে জীৱন আৰু সম্প্ৰতিৰ প্ৰতি ভাবুকি আহিছে বুলি আবেদন জনাইছে ইতিমধ্যে আদালতৰ নিৰ্দেশ অনুসৰি নিৰাপত্তাৰক্ষী প্ৰদান কৰা হৈছে সন্দীপ ঘোষক আলফা স্বাধীনে বোমা সদৃশ সামগ্ৰী সংস্থাপন কৰা সন্দৰ্ভত অসম আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে এছ ডি জি পি হৰমিত সিং আৰু আই জি পি পাৰ্থ সাৰথী মহন্তৰ নেতৃত্বত উজনিলৈ ৰাওনা হৈছে আৰক্ষীৰ এটা বৃহৎ দল গুৱাহাটীৰ কেইবাটাও স্থানৰ চি চি টিভি ভিজুৱেল সংগ্ৰহ কৰা হৈছে ওদালগুৰিত ডাম্পাৰ চালকৰ দৌৰাত্ম দ্ৰুতবেগী ডাম্পাৰৰ খুন্দাত দ্বাদশ শ্ৰেণীৰ ছাত্ৰীৰ মৃত্যু বিদ্যালয়লৈ গৈ থকা অৱস্থাতে ডাম্পাৰৰ খুন্দাত কৰুণ মৃত্যু মীৰা ৰাজভৰত ডাম্পাৰৰ খুন্দাত ছাত্ৰীৰ মৃত্যুৰ পিছতে উত্তপ্ত পৰিস্থিতি ঘাইপথ অৱৰোধ কৰি স্থানীয় ৰাইজৰ উত্তাল প্ৰতিবাদ পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে ঘটনাস্থলীত উপস্থিত আৰক্ষীৰ দল পেৰিছৰ পৰা স্বদেশ পালেহি ভিনেছ ফগাট চকুপানী টুকি টুকি হাৰিয়ানাৰ চাৰ্কি দাদ্ৰিলৈ ঘৰলৈ আহিলে ভিনেছ ভিনেছ ফগাটৰ গাঁৱত মল্লযুঁজাৰু গৰাকীক উষ্ম আদৰণি জনোৱা হয় ওজন বৃদ্ধিৰ বাবে পেৰিছ অলিম্পিকত অযোগ্য বিবেচিত হৈ পদক বঞ্চিত হৈছিল মহিলা মল্লযুঁজাৰুগৰাকী এজাক বৰষুণৰ পিছতে পুনৰ সেউজীয়া হৈ পৰিল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বৰষুণ জাকে ধুৱাই নিলে বানৰ বাবে সৃষ্টি হোৱা পলসৰ তৰপ পলসৰ বাবে কাজিৰঙাৰ তৃণভোজী বন্য জন্তুৰ মাজত দেখা দিছিল খাদ্য সংকটে গোলাঘাট মৰঙীৰ লেটেকুচা পৰি ধনশিৰি নৈৰ ভয়ংকৰ খহনীয়া ইতিমধ্যে ধনশিৰি নৈ জাহ গৈছে কেইবাখনো গাঁও বিনিদ্ৰ ৰজনী পাৰ কৰিছে নৈপৰীয়া ৰাইজে ইতিমধ্যে ঘৰ বাৰী এৰি নিৰাপদ স্থানলৈ আঁতৰি গৈছে বহু লোক খহনীয়া প্ৰতিৰোধৰ বাবে স্থানীয় ৰাইজে বহুবাৰ আবেদন জনোৱাৰ পিছতো জলসম্পদ বিভাগে ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ স্থানীয় জনপ্ৰতিনিধি আৰু জলসম্পদ বিভাগৰ বিৰুদ্ধে ৰাইজে ক্ষোভ প্ৰকাশ কৰে ঠিঙত পুনৰ বাঘৰ আতংক ঢিকিয়াপতীয়া বাঘে হত্যা কৰিলে এটা গৌধন ঠিঙৰ ঔদ্যোগিক পামৰ সমীপত থকা লেটেৰি বিলৰ পাৰত এই ঘটনাটো সংঘটিত হৈছে ঘটনাস্থলীত উপস্থিত বন বিভাগৰ দল বিগত দুমাহ ধৰি অঞ্চলটোত অব্যাহত আছে বাঘৰ সন্ত্ৰাস ইণ্ডিয়ান মেডিকেল এছ'চিয়েচনৰ নিৰ্দেশত তেজপুৰৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ মানসিক স্বাস্থ্য প্ৰতিষ্ঠানতো চিকিৎসকৰ প্ৰতিবাদ ন' ছিকিউৰিটি ন' ছাৰ্ভিছ আদি বিভিন্ন শ্লোগানেৰে চিকিৎসকসকলে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে গোৱালপাৰা ধনুভাঙাত হাতী মানুহৰ সংঘাতৰ ভয়ংকৰ ৰূপ বন্যহস্তীৰ আক্ৰমণত ধনুভাঙা এম এছ স্কুলৰ বিস্তৰ ক্ষতি সাধন বন্যহস্তীয়ে খাইটো বিলং কৰিলে মধ্যাহ্ন ভোজনৰ চাউল দীৰ্ঘদিন ধৰি ধনুভাঙাত অব্যাহত আছে হাতী মানুহৰ সংঘাত এইটো মাহতে তিনিবাৰকৈ ধনুভাঙা এম এছ স্কুল গৃহৰ ক্ষতি সাধন কৰিছে বন্যহস্তীয়ে বন্যহস্তীয়ে ভাঙিলে বিদ্যালয়খনৰ দুখনকৈ দেৱাল বন বিভাগৰ বিৰুদ্ধে ৰাইজৰ ক্ষোভ বোকাখাটৰ ধানবাৰী বামুণগাঁৱত বাঘৰ সন্ত্ৰাস বামুণগাঁৱৰ মণি কুটুম নামৰ ব্যক্তিজনৰ পৰা বাঘে নিলে এটা মহ বাঘৰ বিচৰণক লৈ অঞ্চলবাসীৰ মাজত তীব্ৰ আতংক মঙলৰ কুমাৰপাৰা গাঁৱত উন্নয়নৰ ফুপুলা স্বৰূপ বছৰ বছৰ ধৰি চৰকাৰ প্ৰশাসনে নিৰ্মাণ নকৰা দলং গাঁঠিৰ ধনেৰে নিৰ্মাণ কৰিলে ৰাইজে কুমাৰপাৰা গাঁৱৰ 200 লোক ওলাই আহি শ্ৰম দান কৰি নিৰ্মাণ কৰে বাঁহৰ দলংখন মঙলদৈ চহৰৰ পৰা 5 কিলোমিটাৰ নিলগত দলংখন নিৰ্মাণ কৰিবলৈ বহুবাৰ আবেদন কৰাৰ পিছতো দলংখন নিৰ্মাণ নহ'ল দলংখনৰ জৰাজীৰ্ণ অৱস্থাৰ বাবে অঞ্চলটোলৈ যাব নোৱাৰে এম্বুলেন্স স্থানীয় জনপ্ৰতিনিধিৰ বিৰুদ্ধে ৰাইজৰ ক্ষোভ কম দামত বাহন ক্ৰয় কৰিবলৈ কৰিমগঞ্জৰ আৰক্ষী চাউনীত ব্যাপক ভিৰ কৰিমগঞ্জ আৰক্ষীয়ে অনুষ্ঠিত কৰিছে জব্দকৃত গাড়ী নিলাম যাৰ বাবে কৰিমগঞ্জৰ আৰক্ষী চাউনীত ভিৰ কৰিছে ৰাইজে নলবাৰীতো চিকিৎসকৰ প্ৰতিবাদ ভাৰতীয় চিকিৎসক সন্থাৰ নিৰ্দেশ মৰ্মে 24 ঘণ্টা ধৰ্মঘট কাৰ্যসূচী চিকিৎসকসকলৰ নলবাৰী মেডিকেল কলেজত বন্ধ অ পি ডি সেৱা ৰূপহীহাটৰ কাঞ্চনপুৰত পাৰিবাৰিক কণ্ডলৰ ভয়ংকৰ পৰিণতি গাত তেল ঢালি আত্মজা যোৱাৰ চেষ্টা এগৰাকী যুৱতীৰ অতি সংকটজনক অৱস্থাত যুৱতীগৰাকীক নগাঁও মেডিকেল কলেজ হাস্পাতালত ভৰ্তি ঘটনা সন্দৰ্ভত ৰূপহীহাট আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে উত্তৰ প্ৰদেশত পুনৰ লাইনচ্যুত যাত্ৰীবাহী ৰেল কানপুৰত লাইনচ্যুত সবৰমতী এক্সপ্ৰেছ সবৰমতী এক্সপ্ৰেছৰ 20টাকৈ ডবা লাইনচ্যুত কানপুৰ ৰেল ষ্টেচনৰ সমীপত অঘটন ঝান্সী অভিমুখী আছিল সবৰমতী এক্সপ্ৰেছ
ৰেলৰ 22টা ডবা লাইনচ্যুত হোৱাৰ পিছতে যাত্ৰীৰ মাজত হাহাকাৰ সৌভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো যাত্ৰী ঘটনাস্থলীত ততাতৈয়াকৈ উপস্থিত হয় আৰক্ষী তথা উদ্ধাৰকাৰী দল ৰেলৰ ইঞ্জিনে ট্ৰেকত থকা কিবা এটা বস্তুত খুন্দা মৰাৰ ফলতে লাইনচ্যুত হয় প্ৰতিনিশা প্ৰায় 2:35 সংঘটিত হৈছে এই অঘটনটো ঘটনাৰ অনুসন্ধানত নামিছে আই বি আৰু উত্তৰ প্ৰদেশ আৰক্ষী 22টা ডবা লাইনচ্যুত হোৱাৰ পিছতে ট্ৰেকটো ব্যাহত হৈ পৰে যাতায়াত ৰাষ্ট্ৰ ঘাইপথত সৃষ্টি হোৱা গাঁতত সোমাই অভিনৱ প্ৰতিবাদ লোক নিৰ্মাণ বিভাগে দেখিও নেদেখাৰ ভাও জোৰাৰ অভিযোগ সোণাপুৰ নাজিৰাঘাট টোলগেটৰ পৰা প্ৰায় 10-12 কিলোমিটাৰ দূৰত্বত থকা নিবিৰাট ৰাষ্ট্ৰ ঘাইপথত সৃষ্টি হোৱা গাঁতত সোমাই প্ৰতিবাদ সাব্যস্ত কৰে এজন যুৱকে বাইহাটা চাৰিআলিত প্ৰয়াত প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ মৃত্যুতিথি পালন ভাৰত ৰত্ন অটল বিহাৰী বাজপেয়ী ফৰণি সমিতিৰ উদ্যোগত ঐতিহাসিক গুৰেশ্বৰ দেৱালয় প্ৰাংগণত অনুষ্ঠিত কৰা হয় সপ্তম বাৰ্ষিক মৃত্যুতিথি নগৰ বগৰীগুৰি ৰাইডঙীয়া সংযোগী গড়কাপ্তানী পথৰ কাষত উদ্ধাৰ হৈছে অচিনাক্ত মৃতদেহ হাত ভৰি বান্ধি থোৱা অৱস্থাত উদ্ধাৰ হয় মৃতদেহটো দুৰ্বৃত্তই হত্যা কৰি পেলাই থৈ যোৱাৰ সন্দেহ জাজৰী আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি তদন্ত আৰম্ভ কৰিছে কমলপুৰৰ কেশৰী ইণ্টাৰনেশ্যনেল এল এল পি উদ্যোগত জি এছ টিৰ জেনেৰেল ইউনিটৰ অভিযান জি এছ টিৰ প্ৰায় 25 জনীয়া এটা দলে কেইবা ঘণ্টা সময় অভিযান চলালে কেশৰী ইণ্টাৰনেশ্যনেল উদ্যোগটোত উদ্যোগটোৰ কাৰ্যালয়ত প্ৰৱেশ কৰি অভিযানকাৰী দলটোৱে কৰ্মচাৰীসকলৰ মোবাইল ফোন জব্দ কৰি অভিযান চলায় বিভাগটোৱে উদ্যোগপতিগৰাকীৰ আল্টাৰ উদ্যোগটোৰ লগতে অন্য স্থানত ব্যৱসায়িক প্ৰতিষ্ঠানতো অভিযান চলায় অভিযানৰ সময়ত দলটোৱে লগত লৈ যায় বহু নথি পত্ৰ ধেমাজি মণিমালা গগৈয়ে থলুৱাভাৱে উৎপাদিত সামগ্ৰীৰে আৰম্ভ কৰিছে জানমণি ফুড প্ৰডাক্টছ নামৰ এটি ক্ষুদ্ৰ আচাৰৰ উদ্যোগ প্ৰায় 32 বিধ আচাৰৰ উপলব্ধ জানমণি ফুড প্ৰডাক্টছত নিজৰ লগতে আন কেইবাগৰাকীও মহিলাৰ উপাৰ্জনৰ পথ মুকলি কৰিছে মণিমালা গগৈয়ে গুৱাহাটী বশিষ্ঠৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ বৰা গাঁৱত গাঞ্জা ভৰ্তি আল্টো বাহন জব্দ বাহনখনৰ পৰা জব্দ কেইবা লক্ষাধিক টকাৰ গাঁজা অভিযানত গাঞ্জাসহ গ্ৰেপ্তাৰ হৈছে দুটা সৰবৰাহকাৰী ধৃত ৰফিকুল ইছলাম আৰু দীপিকা দৰবাৰী গহপুৰত নৈশ বাছৰ পৰা জব্দ হৈছে 6খন নকল ফোনৰ নাও হাৱাজান আৰক্ষী চকীৰ সন্মুখত চলা অভিযানৰ নৈশ বাছখনৰ পৰা জব্দ নকল ফোনৰ নাও কেইখন অভিযানত গ্ৰেপ্তাৰ হৈছে 4টা নকল ফোন সৰবৰাহকাৰী লখিমপুৰৰ বঙালমৰাৰ পৰা নকল ফোনখিনি কঢ়িয়াই আনিছিল ধৃত সৰবৰাহকাৰীকেইটাই গুৱাহাটীলৈ সৰবৰাহৰ চেষ্টা কৰিছিল নকল ফোনখিনি ধৃত 4 সৰবৰাহকাৰীক হাৱাজান আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে কাজিৰঙাৰ গেলেকীৰ 715 নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা ট্ৰাক আৰু এখন যাত্ৰীবাহী বাহনৰ মাজত মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত থিতাতে নিহত এজন লোক আৰু গুৰুতৰভাৱে আহত হৈছে 3জন নগাঁৱৰ পৰা যোৰহাটৰ দিশলৈ গৈ থকা যাত্ৰীবাহী বাহনখনেৰে মুখামুখি সংঘৰ্ষত ট্ৰাকৰ দুৰ্ঘটনাত থিতাতে নিহত হয় ট্ৰাকখনৰ চালকৰ আহত আন 3জনক সংকটজনক অৱস্থাত বোকাখাটৰ হাস্পাতাললৈ প্ৰেৰণ কৰা হৈছে উজনি অসমত পুনৰ বানৰ তাণ্ডৱ হঠাৎ শিৱসাগৰ চৰাইদেউত প্লাৱিত কেইবাখনো গাঁও নাগালেণ্ডৰ পাহাৰীয়া অঞ্চলত হোৱা ধাৰাসাৰ বৰষুণৰ ফলত শিৱসাগৰ চৰাইদেউৰ সীমান্তৱৰ্তী অঞ্চলৰ বান জলমগ্ন ঘৰ দুৱাৰ এৰি মথাউৰি ৰাজপথত আশ্ৰয় গ্ৰহণ কৰিছে বৰ্ণাঢ্যই শিৱসাগৰৰ জলমগ্ন অঞ্চলত বন্ধ বিদ্যালয় স্বাস্থ্যকেন্দ্ৰ কলকাতাৰ চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডক লৈ আজি দেশজুৰি চিকিৎসকসকলে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে পুৱা 6 বজাৰ পৰা 24 ঘণ্টা পৰ্যন্ত সকলো বহি চিকিৎসা সেৱা বন্ধ থাকিব ইণ্ডিয়ান মেডিকেল এছ'চিয়েচনৰ আহ্বানত দেশজুৰি সকলো চিকিৎসালয়তে চিকিৎসকৰ কৰ্মবিৰতি অৱশ্যে সকলো অপৰিহাৰ্য আৰু জৰুৰীকালীন সেৱা অব্যাহত থাকিব চিকিৎসালয়সমূহত ধৰ্মঘটৰ সময়ছোৱাত দেশৰ সকলো চিকিৎসালয়ত বহি চিকিৎসা সেৱা লাভ নকৰিব ৰোগীসকলে চিকিৎসকসকলৰ সুৰক্ষা আৰু নিৰাপত্তাৰ দাবীত ভাৰতীয় চিকিৎসক সন্থাৰ ধৰ্মঘট কাৰ্যসূচী কলকাতাৰ চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডক লৈ গুৱাহাটীৰ জালুকবাৰীস্থিত আয়ুৰ্বেদিক কলেজতো চিকিৎসকৰ প্ৰতিবাদ চিকিৎসকৰ নিৰাপত্তা সুনিশ্চিত কৰাৰ দাবী 3 ঘণ্টীয়া ধৰ্মঘট কাৰ্যসূচী আয়ুৰ্বেদিক চিকিৎসকসকলৰ কলকাতাৰ চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডক লৈ ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়ত চিকিৎসকৰ প্ৰতিবাদ পুৱা 6 বজাৰ পৰা 24 ঘণ্টা পৰ্যন্ত বন্ধ থাকিব বহি চিকিৎসা সেৱা ইণ্ডিয়ান মেডিকেল এছ'চিয়েচনৰ আহ্বানত দেশজুৰি সকলো চিকিৎসালয়তে চিকিৎসকৰ কৰ্মবিৰতি কলকাতাত চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডক লৈ বৰপেটা চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসকৰ প্ৰতিবাদ ইণ্ডিয়ান মেডিকেল এছ'চিয়েচনৰ আহ্বানত দেশজুৰি সকলো চিকিৎসালয়তে চিকিৎসকৰ কৰ্মবিৰতি গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত খোলা আছে অপিডি সেৱা জ্যেষ্ঠ চিকিৎসকসকলে আগবঢ়াইছে সেৱা মঙলদৈ আৰু বৰপেটাতো খোলা আছে অপিডি সেৱা প্ৰতিবাদৰ মাজতো ৰোগীক সেৱা আগবঢ়াইছে জ্যেষ্ঠ চিকিৎসকসকলে কলকাতাত চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডক লৈ ঘটনাৰ পাটনাৰ এইমছত প্ৰতিবাদ ইণ্ডিয়ান মেডিকেল এছ'চিয়েচনৰ আহ্বানত দেশজুৰি সকলো চিকিৎসালয়তে চিকিৎসকৰ কৰ্মবিৰতি কলকাতাৰ চিকিৎসক ধৰ্ষণ আৰু হত্যাক লৈ তামিলনাডুৰ চিকিৎসকৰ প্ৰতিবাদ চিকিৎসকৰ নিৰাপত্তা আৰু সুৰক্ষা নিশ্চিত কৰাৰ দাবীত প্ৰতিবাদত বহিল চিকিৎসকসকল কলকাতাৰ চিকিৎসক ধৰ্ষণ আৰু হত্যাৰ ঘটনাৰ বিৰুদ্ধে দিল্লীত চিকিৎসকৰ প্ৰতিবাদ চিকিৎসকৰ নিৰাপত্তা আৰু সুৰক্ষা নিশ্চিত কৰাৰ দাবীত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে চিকিৎসকসকলে
কলকাতার আরজিকোর চিকিৎসা মহাবিদ্যালয়ের জঘন্য কাণ্ডর বিরুদ্ধে আহমেদাবাদের চিকিৎসকসকলের প্রতিবাদ, দোষী কঠোর শাস্তির দাবি প্রতিবাদকারী চিকিৎসকসকলের। কলকাতার আরজিকোর হাসপাতালত নাছিল পর্যাপ্ত নিরাপত্তা ব্যবস্থা, মহিলা চিকিৎসক নার্সর সুরক্ষা তথা প্রয়োজনীয় সা সুবিধাও চিকিৎসালয়খনত নাই। তাৎপর্যপূর্ণভাবে হাসপাতাল কর্তৃপক্ষই কনিষ্ঠ চিকিৎসকগৰাকীক ধর্ষণ তথা হত্যার সাক্ষ্য প্রমাণ নষ্ট করার চেষ্টার অভিযোগ আছে। পশ্চিমবঙ্গৰ ৰাজ্যিক আইন সেৱা কৰ্তৃপক্ষ অধিবক্তা হিচাপে নিযুক্তি দিয়া সোমা চৌধুৰী সদস্য হিচাপে লৈ আয়োগে গঠন কৰি দিয়া দুজনীয়া তদন্ত কমিটিয়ে 12 আগষ্টত ঘটনাস্থলী পৰিদৰ্শন কৰি প্ৰাথমিক তদন্ত সম্পূৰ্ণ কৰিছে। প্ৰতিবেদনত চিকিৎসালয়খনৰ আন্তঃগাঁথনিৰ আখোৱা, নিৰাপত্তা ব্যৱস্থাৰ কুৰুঙাকে ধৰি বহু গাফিলতি ধৰা পৰিছে। ভারতীয় চিকিৎসক সন্থার 24 ঘণ্টা ধর্মঘট অনুসরি শিলচর মেডিকেল কলেজতো চিকিৎসকৰ প্ৰতিবাদ। শিলচর মেডিকেল কলেজ হাসপাতালত বন্ধ অপিডি সেৱা। চিকিৎসকৰ নিৰাপত্তা সুনিশ্চিত কৰাৰ দাবীত মাজুলীত কলা বেজ পৰিধান কৰি চিকিৎসকসকলৰ প্ৰতিবাদ। কলকাতাৰ চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ ন্যায় বিচাৰি মাজুলীৰ চিকিৎসালয়সমূহো চিকিৎসালয় কৰ্মীসকলে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে। কলকাতাত চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ বিৰুদ্ধে যোৰহাটতো প্ৰতিবাদ। যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ কনিষ্ঠ চিকিৎসক প্ৰজ্ঞানজ্যোতি ভৰদ্বাজে কবিতাৰে প্ৰতিবাদ জনালে কলকাতাৰ জঘন্য কাণ্ডৰ। গুৱাহাটী বিশ্ববিদ্যালয় চিকিৎসালয়ত উত্তেজনা, ক্ষুব্ধ শিক্ষার্থীক ঘেরাও করে চিকিৎসালয়খন, ছাত্রর চিকিৎসাত গাফিলতির অভিযোগ, সর্পয় দংশন করা সন্দেহ চিকিৎসালয় আহিছিল ছাত্রজন। বঙ্গাইগাঁও উৎকোচ লৈ গ্রেপ্তার দুই খণ্ড বিষয়া, 16,000 টাকা উৎকোচ লৈ গ্রেপ্তার খণ্ড উন্নয়ন বিষয়া কুর্শিতা খানম আর সহকারী খণ্ড উন্নয়ন বিষয়া নিকি বাম। সৃজনগাম উন্নয়ন খণ্ড বিষয়ার কার্যালয় দুর্নীতি নিবারক অভিযান চলায় গ্রেপ্তার করে দুই বিষয়া। ধৃত খণ্ড উন্নয়ন বিষয়া কুর্শিতা খানমর ঘর ডিব্রুগড়ত আর সহকারী খণ্ড উন্নয়ন বিষয়া নিকি বামেদর ঘর হয়েছে নলবারীত। উৎকোচ লৈ গ্রেপ্তার হওয়ার পাছতে সহকারী খণ্ড উন্নয়ন বিষয়া নিকিব আহমেদর নলবাড়ী ঘরত অভিযান, নলবাড়ী আরক্ষী দীর্ঘ সময় চলায় অভিযান, অভিযানের জব্দ হয় বহু আপত্তিজনক নথিপত্র। দিসপুর কপাবলে সাজু ছয় জনগোষ্ঠী ঐক্য মঞ্চ, 22 আগস্টত প্রতিবাদর হুঙ্কার ছয় জনগোষ্ঠীয় ঐক্য মঞ্চর, সরকারের বিরুদ্ধে ক্ষোভ সংগঠনটোর, জনজাতিকরণক কেবল সরকারের ইস্যু বলে কটাক্ষ, 26-ৰ পূর্বে জনজাতিকরণ করার দাবি সরকারের। মার্ঘেরিটার নতুন দলঙত অঘটন, দলঙর পর বুড়ি দিহিং নৈত জঁপিয়ালে এজন যুবকে, যুবকজন মার্ঘেরিটার দিহিং চাহ বাগিচার অমনচনা, যুবকজনক উদ্ধারের বাবে আরক্ষী তৎপরতা। সামগ্রীর উপনির্বাচন বিজেপির ডিপ্লুরঞ্জন শর্মার প্রার্থিত্ব প্রায় নিশ্চিত, এসপ্তাহত ডিপ্লুরঞ্জন শর্মাক দিল্লী তলব অমিত শাহর, সোমবারে ডিপ্লুক তলব করে মাতিছিল অমিত শাহে, ডিপ্লুয়ের প্রার্থিত্বর লগতে সিএমর রাজনৈতিক সচিবর দায়িত্ব পোৱাৰো সম্ভাবনা। পেরিস অলিম্পিকের শ্যুটিংত দুটাক ব্রঞ্জ পদক বিজয়ী মনু ভাকর, কেন্দ্রীয় বন্দর, জাহাজ পরিবহন আর জলপথ মন্ত্রী সর্বানন্দ সোনোয়ালে বিশেষ সম্বর্ধনা জ্ঞাপন করে। মনু ভাকরক ভারতীয় বন্দর সংস্থার তরফের ফুলাম গামোছা, জাহাজের আর্হি আর 10 লাখ টাকার চেকেরে সম্বর্ধনা জ্ঞাপন করা হয়। বোমা সংস্থাপনের তথ্য দিউতালে পুরস্কার ঘোষণা করেছে আরক্ষী, বোমা সংস্থাপনের তথ্য দিউতায় লাভ করব নগদ 5 লাখ টাকার পুরস্কার। গুয়াহাটির লগতে রাজ্যের ভিন্ন প্রান্ত বোমা উদ্ধারের ঘটনা তদন্তের SIT গঠন করলে আরক্ষী। মিসামারি এগারী অবসরপ্রাপ্ত শিক্ষকর জীবন সংগ্রাম, 34 বছর শিক্ষকতা করার পিছতো বিদ্যালয় প্রাদেশিকীকরণ নোহাত পুরনি পেনশন আসনির আওতাত নপরিল টয়া সিকটেল, যার বাবে এটা তীব্র আর্থিক দৈন্যতার মাজেরে দিন পার করবলগিয়া হয়েছে অবসরপ্রাপ্ত শিক্ষকগুলো। মরিগাঁওয়ের পুখুরীত পড়ে 14 বছরের শিশুর মৃত্যু, মরিগাঁওয়ের অগ্নি নির্বাপক বাহিনী কার্যালয়ের সমীপতে পুখুরীত পড়ে যায় শিশুটি, শিশুটিক ততাতয়াকে পুখুরীর পর উদ্ধার করা হয় যদিও হাসপাতালত মৃত ঘোষণা হয়। রঙাপুরার পথ দুর্ঘটনা, তীব্রবেগী বাইকে খুন্দিয়ালে পথ নির্মাণকারী প্রতিষ্ঠানের বাহন, দুর্ঘটনায় গুরুতরভাবে আহত হয় দুজনকৈ লোক, আহত রাজা আনসারী আর গণেশ দাস, আহত দুয়োকে সংকটজনক অবস্থাত হাসপাতালত ভর্তি করা হয়। রাষ্ট্র পর্যায়ত উজলি উঠিছে শিবসাগর আমগুড়ির এগারী পঞ্চম শ্রেণীর ছাত্রী শাহিদ, 14 বছর অনুর্ধর উশু আর কিক বক্সিংয়ের কেবাখনো রাষ্ট্র পর্যায়ের প্রতিযোগিতা পদক লাভ করে সুনাম কঢ়িয়ে আনিছে শাহিনে। তেজপুর কনকলতা অসামরিক চিকিৎসালয় চিকিৎসকর প্রতিবাদ, চিকিৎসকর আন্দোলন ঘোষণার পিছত প্রায় পূর্ণ হয়ে পড়েছে অপিডি, জরুরীকালীন সেবা জড়িত চিকিৎসকে আগবাইছে সেবা। ওদালগুড়িত রাজ্যের শিক্ষাখণ্ডের পয়ালগা ছবি, কলাইগাঁও টাউন প্রাথমিক বিদ্যালয় দুরবস্থা, মানর বছরের 4 মাহ বন্ধ রাখবলগা হয় বিদ্যালয়, শ্রেণীকোঠা মধ্যাহ্ন ভোজনের রাঁধনিঘর সকল বুর্জায় বানত, কুম্ভকর্ণ নিদ্রাত বিয়াগুম শিক্ষা বিভাগ। শহীদ কমলামিরি মহকুমা অসামরিক চিকিৎসালয় দুরবস্থায় উদঙাইছে রাজ্য বিয়াগুম স্বাস্থ্য বিভাগের ফুপুলা স্বরূপ, সরকারী চিকিৎসালয়খনত নচলে জেনেরেটর, শুক্রবারে নিশা 30 মিনিটের অন্ধকার হয়ে পড়ে চিকিৎসালয়খন, রোগীর মাজত হাহাকার। YBY লুণ্ঠনের মাজতেই ই ট্রেপ নামের একটা ভুয়া ট্রেডিং এপে ঠগিলে বহুজনক, গহপুর আখৈ ফুটার বহু লোকের ধন গল ই ট্রেপ নামের একটা ভুয়া ট্রেডিং এপ, ধন হেরায় মূরে কপালে হাত দিছে এটা বহুজনে। গুৱাহাটীত বোমা উদ্ধারের ঘটনার তদন্তের SIT গঠন আরক্ষীর, যুটি আরক্ষী আয়ুক্ত নেতৃত্বত গঠন করা হয়েছে SIT, গুৱাহাটীত 4টাকৈ বোমা উদ্ধার হওয়ার ঘটনার তদন্ত করব SIT।
আলফা স্বাধীনৰ বোমা সংস্থাপনৰ প্ৰসংগত ভূপেন বৰাৰ প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰীৰ সমালোচনা এপিচিচৰ সভাপতিগৰাকীৰ মুখ্যমন্ত্ৰী গৃহ বিভাগক ব্যৰ্থ আখ্যা ভূপেন বৰাৰ গৃহ বিভাগৰ কোনো ক্ষমতা নাই বুলি কটাক্ষ কৰে বৰাই লগতে বিজেপি চৰকাৰৰ আৰু প্ৰেছিডেণ্ট নাই বুলিও তেওঁ কটাক্ষ কৰে মৰিয়নীয়ে নাগিনী জানন নৃশংস হত্যাকাণ্ড সংঘটিত কুলাংগাৰ পুত্ৰৰ প্ৰাণ ললে মাতৃ মাহেৰে মৰিয়া হত্যা কৰে দেৱিকা কৰ্মকাৰৰ পুত্ৰ লক্ষীৰাম কৰ্মকাৰে ইপিনে আৰক্ষীৰ জালত পৰিছে ঘাটক পুত্ৰ লক্ষীৰাম কৰ্মকাৰ পূৰ্বে পত্নী হত্যাৰ অভিযোগত অভিযুক্ত লক্ষীৰাম গুৱাহাটী বিশ্ববিদ্যালয়ত কলকাতা চিকিৎসক কাণ্ডৰ বিৰুদ্ধে ক্ষোভ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে বিশ্ববিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰী ডঃ বাণীকান্ত কাকতি তিনি নং দুমহলীয়া ছাত্ৰাবাসৰ উদ্যোগত প্ৰতিবাদী সমদল বাহি ইপিনে প্ৰতিবাদত সহযোগ কৰে পুষ্পলতা দাস তিনি নং তিনিমহলীয়া ছাত্ৰনিবাসে হাতে হাতে মম লৈ শিক্ষাৰ্থীৰ বিশাল সমদল সমদলত অংশগ্ৰহণ কিবা শতাধিক শিক্ষাৰ্থী শিক্ষকৰ দোষী কঠোৰ শাস্তিৰ দাবী প্ৰতিবাদকাৰী ঘটনাৰ পুনৰাবৃত্তি নহবলৈ চৰকাৰক কঠোৰ হোৱাৰ আহ্বান বিদ্যুৎ যোগান নিয়মীয়াকৰণ আৰু স্মাৰ্ট মিটাৰৰ গাফিলতি বন্ধ কৰাৰ দাবী তামোলপুৰ জিলা ছাত্ৰ সন্থাৰ উত্তাল প্ৰতিবাদ তামোলপুৰ আছুৰ কাৰ্যালয়ৰ পৰা তামোলপুৰ মেডিকেল চকলৈ বাহিৰ কৰা হয় বিক্ষোভ কাৰ্যসূচী শক্তি বিভাগৰ বিৰুদ্ধে তীব্ৰ ক্ষোভ প্ৰতিবাদকাৰী ৰাষ্ট্ৰীয় বেডমিণ্টন প্ৰতিযোগিতাত সোণৰ পদক আজৰি অনাৰ পিছতে অনুশ্ৰী মহন্তই লাভ কৰিলে চৰকাৰী চাকৰি মাৰিয়া পাব্লিক স্কুলৰ একাদশ শ্ৰেণীৰ ছাত্ৰী অনুশ্ৰী মহন্তই লাভ কৰিছে এন চি চি গ্ৰুপ হেড কাৰ্যালয়ৰ কনিষ্ঠ সহায়ক পদৰ চাকৰি মহানগৰীৰ সৰু সজাই ষ্টেডিয়ামত 16 আগষ্টৰ পৰা 5 ছেপ্টেম্বৰলৈ 21 দিনীয়াকৈ আৰম্ভ হৈছে খেল মহাৰণ প্ৰশিক্ষণ মুকলি অনুষ্ঠানত উপস্থিত থাকে মন্ত্ৰী নন্দিতা গাৰলোচা প্ৰশিক্ষণৰ বাবে ৰাজ্যৰ মুঠ 112 জন খেলুৱৈক নিৰ্বাচন কৰা হৈছে গোসাইগড় 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ গুৰুফেলাত ভয়ংকৰ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই বাগৰি পৰিল এখন শিল ভৰ্তি ট্ৰাক দুৰ্ঘটনাত আহত চালক হেণ্ডিমেন আহত দুয়োকে কচু গাঁও প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰলৈ প্ৰেৰণ কৰা হৈছে দৰঙৰ খাৰুপেটীয়াত ভয়ংকৰ অগ্নিকাণ্ড এম বজাৰৰ ওপৰৰ মহলাৰ বিএ এণ্টাৰপ্ৰাইজৰ জোতাৰ দোকানৰ পৰা জুইৰ সূত্ৰপাত প্ৰায় 4 ঘণ্টাৰ অন্তত অগ্নি নিৰ্বাপক বাহিনীৰ লোকে জুই নিৰ্বাপন কৰে অগ্নিকাণ্ডত কিবা লক্ষাধিক টকাৰ সা সামগ্ৰী ভস্মীভূত হয় এখন বাঁহৰ ভগা দলঙে জ্বলা কলা খুৱাইছে কাকপথাৰ ডিৰাকৰ 20খনকৈ গাঁৱৰ ৰাইজক বৰমেচাই গহৰাগুৰি সংযোগী ভগা দলঙেৰে ৰাইজৰ বিপদসংকুল যাত্ৰা কাণসাৰ নাই কিন্তু চৰকাৰ প্ৰশাসনৰ বিশ্বজুৰি এমপক্সৰ আতংক বিশ্ব স্বাস্থ্য সংস্থাই এমপক্সৰ প্ৰাদুৰ্ভাৱৰ বাবে আন্তঃৰাষ্ট্ৰীয় জৰুৰী অৱস্থাৰ ঘোষণা কৰিছে 2022 চনৰ পৰা এতিয়ালৈ বিশ্বৰ 116খন দেশলৈ এমপক্স ৰোগ বিয়পি পৰিছে এমপক্সত আক্ৰান্ত হৈছে প্ৰায় 99,176গৰাকী লোক ইয়াৰে 208জন লোক মৃত্যুমুখত পৰিছে যাৰ পৰিপ্ৰেক্ষিতত বিশ্ব স্বাস্থ্য সংস্থাই আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত এমপক্সৰ বাবে জনস্বাস্থ্য জৰুৰী অৱস্থাৰ ঘোষণা কৰিছে নুমলীগড়ত বন্য হস্তীৰ আক্ৰমণৰ পৰা কথমপী প্ৰাণ ৰক্ষা এটিকি কুৰৰ চাহ বাগিচাৰ তলে তলে চুচৰি বাগৰি প্ৰাণ ৰক্ষা পৰে কিশোৰটিৰ বনৰীয়া হাতীৰ আক্ৰমণত সামান্য পৰিমাণে আঘাতপ্ৰাপ্ত হৈছে কিশোৰটো আদ্ৰসন্ধানৰ চাহ বাগিচাত অৱস্থান গ্ৰহণ কৰিছিল বনৰীয়া হাতীৰ এটা বৃহৎ জাকে সেই সময়তে হাতীক জোকাবলৈ বাগিচা প্ৰৱেশ কৰিছিল কেইবাটাও কিশোৰ বনৰীয়া হাতীক জোকাবলৈ গৈ ভয়ংকৰ বিপদৰ সন্মুখীন হয় কলকাতাৰ চিকিৎসালয়ৰ মহিলা চিকিৎসকক ধৰ্ষণ হত্যাৰ বিৰুদ্ধে ডিমৰীয়া মহাবিদ্যালয় শিক্ষাৰ্থীৰ প্ৰতিবাদ দোষী কঠোৰৰ পৰা কঠোৰ শাস্তিৰ দাবীত শিক্ষাৰ্থীসকলে বাহিৰ কৰে প্ৰতিবাদী সমদল ঢেকিয়াজুলিত মন্ত্ৰী উৰ্খাও গৌৰা ব্ৰহ্মই মুকলি কৰিলে শ্বহীদ মণিৰাম কছাৰী স্মৃতি জনজাতি হোষ্টেল ঢেকিয়াজুলি আঞ্চলিক এপছু কাৰ্যালয়ত 50 লাখ টকা ব্যয়েৰে আটক ধুনীয়াকৈ নিৰ্মাণ কৰা শ্বহীদ মণিৰাম কছাৰী স্মৃতি জনজাতি হোষ্টেল বড়ো ছাত্ৰ ছাত্ৰীৰ বাবে উচৰ্গা কৰা হয় মাজুলীৰ গড়মূৰত থকা শক্তি বিভাগৰ কাৰ্যালয় ঘেৰাও কৰি আছুৰ উত্তাল প্ৰতিবাদ শক্তি বিভাগৰ স্মাৰ্ট মিটাৰ বন্ধ কৰাৰ দাবীত আছুৰ বিক্ষোভ কাৰ্যসূচী বিজেপি গো বেক অসম চৰকাৰ হুঁচিয়াৰ শক্তি বিভাগৰ কাম নাই আদি বিভিন্ন ধ্বনিৰে প্ৰতিবাদকাৰীয়ে উত্তাল কৰি তোলে পৰিৱেশ মংগলদৈত গ্ৰেপ্তাৰ চাইবাৰ অপৰাধী দুটা চাইবাৰ অপৰাধীটো মংগলদৈৰ গা ধোৱা চাপৰি ৰমজান আলী বিভিন্নজনৰ বেংকৰ একাউণ্টৰ পৰা ধন লুটিছিল ৰমজান আলীয়ে দুটা ৰমজান আলীক দৰং আৰক্ষীয়ে জেৰা চলাই আছে মহানগৰীৰ গড়চুকত জব্দ হৈছে গৰু ভৰ্তি ট্ৰাক বাহনখনৰ পৰা জব্দ 30টাকৈ চোৰাং গৰু মংগলদৈৰ পৰা মেঘালয়লৈ সৰবৰাহ কৰিছিল চোৰাং গৰুকেইটা বাহনখনৰ পৰা আটক চালক বাবুল আলী আৰু হেণ্ডিমেন বুল আলীক কলকাতাত মহিলা চিকিৎসকক ধৰ্ষণ আৰু হত্যাকাণ্ডৰ বিৰুদ্ধে মৰাণ মহাবিদ্যালয় শিক্ষাৰ্থীৰ প্ৰতিবাদ মৰাণ মহাবিদ্যালয় ছাত্ৰ একতা সভাৰ উদ্যোগত বিশাল প্ৰতিবাদী কাৰ্যসূচী শ্ৰদ্ধাঞ্জলিৰ অনুষ্ঠান অনুষ্ঠিত কৰাৰ লগতে নাৰী সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি গণস্বাক্ষৰ অভিযান আজি শাওন আৰু ভাদ মাহৰ সংক্ৰান্তি আজিৰে পৰা ৰাজ্যৰ নামঘৰ আৰু সত্ৰসমূহত আৰম্ভ হৈছে মাজোৰা ভাদ মাহৰ নাম ঐতিহাসিক আঠখেলীয়া নামঘৰতো আৰম্ভ হৈছে নাম মহোৎসৱ ঐতিহাসিক আঠখেলীয়া নামঘৰত হাজাৰ হাজাৰ ভক্তই ভিৰ কৰিছে 2023 বৰ্ষৰ ফেব্ৰুৱাৰী মাহত ভস্মীভূত হোৱা ঐতিহাসিক চক বজাৰৰ স্থানত নিৰ্মাণ হ'ব অসমৰ ভিতৰতে প্ৰথমটো অত্যাধিক বাণিজ্য কেন্দ্ৰ 44 কোটি টকা ব্যয় সাপেক্ষে 18 মাহৰ ভিতৰত নিৰ্মাণ কৰিব অসম চৰকাৰৰ লোক নিৰ্মাণ বিভাগে ভূমিপূজন কৰি ঘোষণা বিত্তমন্ত্ৰী অজন্তা দেৱকৰ
কলকাতার জঘন্য ধর্ষণকাণ্ডের বিরুদ্ধে রঙিয়াতো চিকিৎসকসকলের প্রতিবাদ রঙিয়া অসামরিক চিকিৎসালয়ের রঙিয়া আদর্শ চিকিৎসালয় চিকিৎসাকর্মীসকলে কলা বেজ পরিধান করে এক ঘন্টার কর্মবিরতি পালন করে নলবাৰীত আসুর প্রতিবাদ শক্তি বিভাগের স্মার্ট মিটার আর মাসুল বৃদ্ধির প্রতিবাদত বিক্ষোভ কার্যসূচীর রূপায়ণ নলবাৰী জেলা ছাত্র সন্থায় পিএনসি রোডত সাব্যস্ত করে প্রতিবাদ দবকাত রাজ্যিক ভিত্তিক মহিলা ফুটবল প্রতিযোগিতার আয়োজন 28টাক মহিলা ফুটবল দলে অংশগ্রহণ করব সিনিয়র মহিলা ফুটবল প্রতিযোগিতা অহা 19 আগস্টর পর হোজাই জেলা ক্রীড়া সন্থা আর দবকা ক্রীড়া সন্থার সহযোগত অনুষ্ঠিত হব প্রতিযোগিতাখন বিদ্যুৎ মাচুল বৃদ্ধি অনিয়মীয়া বিদ্যুৎ সেবা যোগানোর বিরুদ্ধে বিজনি আঞ্চলিক ছাত্র সন্থার প্রতিবাদী কার্যসূচী বিজনি আঞ্চলিক ছাত্র সন্থার উদ্যোগত বিজনি শক্তি বিভাগের কার্যালয়ত এপিডিসিএলের বিরুদ্ধে সাব্যস্ত করা হয় তীব্র প্রতিবাদ দবকাত প্রতিবাদী কার্যসূচী রূপায়ণ চিকিৎসক সমাজের কলা বেজ পরিধান করে প্রতিবাদ সাব্যস্ত করে লাইফ কেয়ার হাসপাতালের চিকিৎসক আর চিকিৎসা কর্মীসকলে বঙাইগাঁও অসামরিক চিকিৎসালয়ের চিকিৎসা সেবা অব্যাহত আই এম এফর কর্মবিরতি কার্যসূচীর সলনি আসমায় অব্যাহত রাখিছে বহি বিভাগ চিকিৎসা সেবা চিকিৎসক নার্স কর্মচারীসকলে কলা বেজ পরিধান করে নিজ নিজ কার্য সম্পাদন করে লক্ষিমপুর চিকিৎসা মহাবিদ্যালয় হাসপাতালতো পুয়ারেপা চিকিৎসকসকলের প্রতিবাদী কার্যসূচী প্রতিবাদের সময় জরুরি সেবার বাইরে ওপিডি সেবা বন্ধ রাখে চিকিৎসকসকলে নলবাৰীত আলফা স্বাধীনে বোমা সদৃশ সামগ্রী সংস্থাপন করা সন্দর্ভত রুজু করা হয়েছে গোচর নলবাৰীত সংবাদমেল যোগে ঘোষণা দিয়ায় যে ইন্দ্রাণী বরুয়ার নলবাৰী মসজিদ চকর সমীপত উদ্ধার হয়েছিল বোমা সদৃশ সামগ্রী ইয়ারে সঙ্গে দুটো সংবাদের নমস্কার।